চক মৃত্যুদণ্ড আদালতে দিয়ে, মৃত্যুদণ্ড জাজে দিয়ে, আর মৃত্যুদণ্ড দিয়ার আগতে দুই পক্ষর শুনানি হয়। গতিকে এই শব্দবিলাকৰ পরিভাষাবিলাক আমি জানিলে আমি মৃত্যুদণ্ড শব্দটো ব্যবহারে নকৰোঁ। তেওঁলোকে কোনোবা লৰা ছোৱালীক লৈ গৈছে আলফাত যোগদানৰ কাৰণে, তাতে গৈ পেলাই হত্যা কৰিছে। সিম্পল ল্যাঙ্গুয়েজত হল এইটো। আৰু এই তেজৰ ফাকুৰে অসমৰ উন্নতি হ'ব নোৱাৰে। আৰু সেই কাৰণে মই বারে বারে আলফা অনুরোধ জনায় আহিছো যে আমি আলোচনাত আহিব লাগে, অসমৰ ডেকা লৰাৰ তেজৰ ফাকু বন্ধ হ'ব লাগে। অসমীয়াই অসমীয়াক মাৰি কেতিয়াও আমাৰ দেশখন আগুৱাব নোৱাৰে। আর যিসকল লৰা ছোৱালী আলফালৈ যাব বিচাৰিছে বা বিভিন্নকৰণত যা গৈছে, তেওঁলোকক ইয়াৰ পৰা মই শিকিবলৈ আহ্বান জনাম। চক মৃত্যুদণ্ড আদালতে দিয়ে, মৃত্যুদণ্ড জাজে দিয়ে, আৰু মৃত্যুদণ্ড দিয়াৰ আগতে দুই পক্ষৰ শুনানি হয়। গতিকে এই শব্দবিলাকৰ পৰিভাষাবিলাক আমি জানিলে আমি মৃত্যুদণ্ড শব্দটো ব্যৱহাৰে নকৰোঁ। তেওঁলোকে কোনোবা লৰা ছোৱালীক লৈ গৈছে আলফাত যোগদানৰ কাৰণে, তাতে গৈ পেলাই হত্যা কৰিছে। চিম্পল লেংগুৱেজত হ'ল এইটো। আৰু এই তেজৰ ফাকুৰে অসমৰ উন্নতি হ'ব নোৱাৰে। আৰু সেইকাৰণে মই বারে বারে আলফা অনুরোধ জনায় আহিছো যে আমি আলোচনাত আহিব লাগে, অসমৰ ডেকা লৰাৰ তেজৰ ফাকু বন্ধ হ'ব লাগে। অসমীয়াই অসমীয়াক মাৰি কেতিয়াও আমাৰ দেশখন আগুৱাব নোৱাৰে। আর যিসকল লৰা ছোৱালী আলফালৈ যাব বিচাৰিছে বা বিভিন্নকৰণত যা গৈছে, তেওঁলোকক ইয়াৰ পৰা মই শিকিবলৈ আহ্বান জনাম। চক মৃত্যুদণ্ড আদালতে দিয়ে, মৃত্যুদণ্ড জাজে দিয়ে, আৰু মৃত্যুদণ্ড দিয়াৰ আগতে দুই পক্ষৰ শুনানি হয়। গতিকে এই শব্দবিলাকৰ পৰিভাষাবিলাক আমি জানিলে আমি মৃত্যুদণ্ড শব্দটো ব্যৱহাৰে নকৰোঁ। তেওঁলোকে কোনোবা লৰা ছোৱালীক লৈ গৈছে আলফাত যোগদানৰ কাৰণে, তাতে গৈ পেলাই হত্যা কৰিছে। চিম্পল লেংগুৱেজত হ'ল এইটো। আৰু এই তেজৰ ফাকুৰে অসমৰ উন্নতি হ'ব নোৱাৰে। আৰু সেইকাৰণে মই বারে বারে আলফা অনুরোধ জনায় আহিছো যে আমি আলোচনাত আহিব লাগে, অসমৰ ডেকা লৰাৰ তেজৰ ফাকু বন্ধ হ'ব লাগে। অসমীয়াই অসমীয়াক মাৰি কেতিয়াও আমাৰ দেশখন আগুৱাব নোৱাৰে। আর যিসকল লৰা ছোৱালী আলফালৈ যাব বিচাৰিছে বা বিভিন্নকৰণত যা গৈছে, তেওঁলোকক ইয়াৰ পৰা মই শিকিবলৈ আহ্বান জনাম।